কেটেল বলত অসম সন্তানৰ সাফল্য, ৰাষ্ট্ৰীয় পৰ্যায়ৰ জিলিকিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ যোগ বিভাগৰ ছাত্ৰ, তিনিটা স্বৰ্ণ অৰ্জনেৰে অসমলৈ কঢ়িয়াই আনিলে গৌৰৱ। নাম তেওঁৰ সুভাষ ৰঞ্জন বৰা। ঘৰ যোৰহাট চহৰৰ ঢেকীয়াখোৱা নামঘৰৰ সমীপত। বৰ্তমান গুৱাহাটীৰ ৰূপনগৰত অৱস্থিত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ যোগ বিজ্ঞান আৰু প্ৰাকৃতিক চিকিৎসা বিভাগত গ্ৰহণ কৰি আছে শিক্ষা। এইগৰাকী যোগ ছাত্ৰই ৰাষ্ট্ৰীয় কেটলবল প্ৰতিযোগিতাত তিনিটা স্বৰ্ণ অৰ্জনেৰে বিশ্ববিদ্যালয়খনৰ লগতে অসমলৈ কঢ়িয়াই আনিছে গৌৰৱ। 2017 চনৰ পৰাই কেটলবল অনুশীলনত ব্যস্ত থকা সুভাষে বিগত 12 আৰু 13 মাৰ্চত মুম্বাইত অনুষ্ঠিত ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি এই সাফল্য অৰ্জন কৰিছে। দেশৰ বিভিন্ন ৰাজ্যৰ খেলুৱৈৰ মাজত অসমৰ সুভাষে দাঙি ধৰিলে দুৰ্দান্ত ক্ৰীড়া প্ৰদৰ্শন। 63 কেটেগৰীৰ ক্লাছিক বায়াথলন, স্নেটছ আৰু ওৱান আৰ্ম এলং চাইকেল আদি মুঠ তিনিটা শাখাত উজলিল 26 বছৰীয়া সুভাষ। ৰাজ্যৰ বাবে গৌৰৱ কঢ়িয়াই আনিবলৈ পায় সুখী ছাত্ৰজন। যথেষ্ট ভাল অনুভৱ, কাৰণ ৰাষ্ট্ৰীয় পৰ্যায়ত যেতিয়া যিকোনো এখন খেল খেলিবলৈ যোৱা হয় কেৱল নিজৰ কাৰণেই নহয় আমাৰ ৰাজ্যৰ কাৰণেও যথেষ্ট এক গৌৰৱ বিষয় হৈ পৰে। গতিকে যিহেতু অসমক ৰিপ্ৰেজেণ্ট কৰিবলৈ পালোঁ গতিকে সেইবাবে নিজে যথেষ্ট ভাল পাইছোঁ আৰু নিজৰ ফলাফলতো মই সুখী। যিধৰণে কষ্ট কৰা হৈছিলে, যিধৰণে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে সেই মাইণ্ডছেটটো ৰাখি লৈ দিনত ক্লাছ হওক গধূলি প্ৰেক্টিচ হওক যিধৰণে সেই মাইণ্ডছেটটো ৰাখি লৈ আমি আগবাঢ়ি গৈছিলোঁ, গতিকে সেই প্ৰস্তুতিত সফল হোৱাৰ বাবে আমি যথেষ্ট সুখী। উল্লেখযোগ্য যে প্ৰশিক্ষক অংশুমান দত্তৰ তত্ত্বাৱধানত ভঙাঘৰৰ ট্ৰেন্সফৰ্মাৰ ফিটনেছ একাডেমীত লৈছিল কেটেল বলৰ আদিপাঠ। বিশ্ববিদ্যালয়ৰ ছাত্ৰ হোৱা হেতুকে পঢ়াৰ মাজতে কেটেল বল অনুশীলনৰ সময় উলিয়াই ছাত্ৰজনে পিছে এয়াই তেওঁৰ প্ৰথম সফলতা নহয়। ইয়াৰ পূৰ্বেও 2020 বৰ্ষত কেটেল বলত আজৰি আনিছে স্বৰ্ণ। 2020 চনৰ মানৰ পৰা তেনেধৰণে মই প্ৰস্তুতি আৰম্ভ কৰিছিলোঁ আৰু ইয়াত পঢ়ি থকা সময়ছোৱাত হয় ৰাতিপুৱাৰ 7টা বজাৰ পৰা গধূলি 4 বজালৈকে এখন আমাৰ ষ্ট্ৰিক্ট শ্বিডিউল থাকে, কিন্তু তাৰ পিছতো যিহেতু সেই খেলটোৰ প্ৰতি আগৰ পৰাই আগ্ৰহ আছিলে বা ভাবিছিলোঁ যে এসময়ত যাতে আমি ৰাজ্যক ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, আমাৰ নেশ্যনেলক ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, গতিকে সেইডোখৰ নিজৰ মনটো বান্ধিয়ে লৈছিলোঁ আৰু সেই কনচেনট্ৰেশ্যনখিনি ৰাখিছিলোঁ যাতে সম্পূৰ্ণ সকলোবোৰ হৈ যোৱাৰ পিছতো অলপ সময় ৰেষ্ট লৈ অলপ সময় জিৰণি লৈ যাতে আমি নিজৰ প্ৰেক্টিচত আকৌ যাব পাৰোঁ। তাৰ পৰ্যায়লৈকে খেলা হ'ল, গতিকে এতিয়া আগতকৈ আৰু ডেডিকেশ্যন আৰু হাৰ্ডৱৰ্ক কৰি ইণ্টাৰনেশ্যনেল লেভেলত যাতে আমি খেলিবলৈ যাব পাৰোঁ তাৰ বাবে আমি প্ৰস্তুতি কৰিম আৰু তাৰ প্ৰস্তুতি দৰাচলতে আৰম্ভ হৈয়ে গৈছে বুলি ক'ব পাৰি। আৰু এতিয়া নেক্সট টাৰ্গেট বুলি ক'বলৈ হ'লে ইণ্টাৰনেশ্যনেল খেল। স্বাভাৱিকতে সুভাষৰ সাফল্যত উৎফুল্লিত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষ। মঙলবাৰে বিশ্ববিদ্যালয়খনত ছাত্ৰজনক সম্বৰ্ধনা জনালে কৰ্তৃপক্ষই। বিশ্ববিদ্যালয়ৰ প্ৰবক্তা ছাত্ৰ ছাত্ৰীসকলে জনালে শুভেচ্ছা। সুভাষ ৰঞ্জন বৰাৰ এই সফলতাত আনন্দিত বিশ্ববিদ্যালয়খনৰ যোগ বিভাগৰ মুৰব্বী উজ্জ্বল অৰুণ মাস্কে। বহুত প্ৰাউড ফিল হো ৰা হে। ডেফিনেটলি হমাৰে ডিপাৰ্টমেণ্ট কে ষ্টুডেণ্টছনে, হমাৰে ইউনিভাৰ্চিটি কে ষ্টুডেণ্টছনে নেশ্যনেল কেটেবেল কম্পিটিশন মুম্বাই মে হোৱা থা, তো ওহাঁ পর উনকে ক্যাটেগরি মে 63 কেজি ক্যাটেগরি মে 3 গোল্ড মেডেল উনকো মিলে হ্যাঁ। উসকে লিয়ে না সিফ মে, মেরে সারে ফ্যাকাল্টি মেম্বার্স, হমারে সারে স্টুডেন্টস, পুরা ইয়ে যে গুয়াহাটি ক্যাম্পাস হ্যাঁ, বহুত প্রাউড ফিল কর রা হ্যাঁ। সব লোগো মে বহুত খুশি কি লহর হ্যাঁ, সব লোক উসকে লিয়ে হ্যাপি ফিল কর রহে। ইফালে মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর মৃণাল কুমার বরা এই সম্বোধনা অনুষ্ঠানত উপস্থিত থাকি সুভাষক প্রশংসায় উপচাই পেলায়। এইটো আমার কারণে গোটেই অসমৰ কাৰণে এইটো এটা সৌভাগ্যৰ কথা আৰু আমাৰ বিশ্ববিদ্যালয়খনৰ কাৰণেতো এটা খুব গৌৰৱৰ কথা যে আমাৰ নিচিনা এখন চালুকীয়া অৱস্থাৰ বিশ্ববিদ্যালয়ৰ আমাৰ এজন ছাত্ৰই
নেশ্যনেল পৰ্যায়ত কেটেলবেৰী কম্পিটিশ্যনত তেওঁ তিনিটা গোল্ড পদক লাভ কৰিছে সুভাষ বৰাই। গতিকে ই এটা আমাৰ কাৰণে খুব গৌৰৱৰ বিষয়, আৰু সেয়েও নহয় আমাৰ বিশ্ববিদ্যালয়ৰ যৌগিক ছায়েন্স আৰু নেচাৰোপেথীৰ ষ্টুডেণ্টে ইতিমধ্যে নেশ্যনেল পৰ্যায়ত খেলিবলৈ কেইবাগৰাকীও ছাত্ৰীয়ে সুবিধা পাইছে, আৰু সেইটোও আমাৰ কাৰণে বৰ সৌভাগ্যৰ কথা বুলি ভাবিছোঁ, আৰু আমি এই সংবাদে আমাক নিশ্চয়কৈ গৌৰৱান্বিত কৰিছে। উপাচাৰ্যজনে বিশ্ববিদ্যালয়খনত ক্ৰীড়া পৰিৱেশ উন্নয়নৰ বাবে গ্ৰহণ কৰিবলগীয়া ক্ৰীড়া প্ৰকল্পৰ বাবে আগন্তুক পৰিকল্পনাৰ কথা দোহাৰিলে। আমাৰ ক্ৰীড়াৰ ক্ষেত্ৰত আমি যথেষ্ট আমাৰ আশা আছে, কিন্তু আমি এতিয়া বিশেষকৈ গভমেণ্টে 300 বিঘা মাটি দিছে, 300 বিঘাত মাটি আমাৰ ক্ৰীড়া প্ৰকল্প তাতে ধৰা হৈছে, কিন্তু বৰ্তমান আমি যি দুটা আমাৰ কেম্পাছ আছে সেই দুটা কেম্পাছত আমি যথেষ্ট সংখ্যক ক্ৰীড়াৰ কাৰণে সুবিধা প্ৰদান কৰিব পৰা নাই। আমি অসম চৰকাৰক আমি আশা কৰিম, আমি অনুৰোধ কৰিম যে ক্ৰীড়াৰ ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলক সুবিধা প্ৰদান, এতিয়ালৈকে আমাৰ অসম চৰকাৰৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ কাৰণে ক্ৰীড়াৰ ক্ষেত্ৰত কোনো ধৰণৰ সুবিধা লাভ কৰা নাই, আৰু তাৰ কাৰণে অসম চৰকাৰ আচলতে ইমান দিন সুবিধাও দিয়া নাই নেকি, আমি আহ্বানো জনোৱা নাই। আগত বছৰকেইটাত আমি ভাবিছোঁ অসম চৰকাৰক আমাৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ক্ৰীড়াৰ ক্ষেত্ৰত পাই থকা অসুবিধাখিনি আমি অৱগত কৰাম, আৰু মই আশাবাদী যে অসম চৰকাৰে বিশেষকৈ যুৱ শক্তিক আগবঢ়াই নিয়াৰ কাৰণে যিটো প্ৰচেষ্টা হাতত লৈছে আমাৰ বিশ্ববিদ্যালয়খনকো তাত অন্তৰ্ভুক্ত কৰি ল'ব। উল্লেখযোগ্য যে এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ডেপুটি ৰেজিষ্ট্ৰাৰ ডক্টৰ শেখৰকান্তি শংকৰ, সহকাৰী প্ৰবক্তা মাধৱন বৰাৰ লগতে বিশ্ববিদ্যালয়খনৰ কৰ্মকৰ্তাসকল। ক্ৰীড়া অনুৰাগীৰ আশা, উপাচাৰ্যজনে উল্লেখ কৰাৰ দৰে নতুন ক্ৰীড়া প্ৰকল্প নিৰ্মাণ হৈ বিশ্ববিদ্যালয়খনত গঢ়ি উঠক এক সুস্থ ক্ৰীড়া পৰিৱেশ। সুভাষৰ দৰে আন আন শিক্ষাৰ্থীসকলো জিলিকি উঠক ক্ৰীড়াংগনত। কেটেলবলত অপ্ৰতিৰোধ হওক সুভাষৰ বিজয়মুখী জয়যাত্ৰা। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে অঞ্জনা দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।